অসম প্ৰদেশ কংগ্ৰেছত কোনেই লৰা ৰজা? বঙহকে মাৰি কোন হ'ব বিচাৰিছে সৰ্বশক্তিমান? গৌৰৱ গগৈ কিদৰে নিশকটীয়া কৰিছে কংগ্ৰেছী বিধায়কে? কাৰ ষড়যন্ত্ৰত এটা এটাকৈ ক্ষমতাহীন কৰা হৈছে ৰথি মহাৰথীক? ইটোৰ পিছত সিটো নিৰ্বাচনত শোচনীয় পৰাজয়ৰ মুখ দেখাৰ পাছতো গৃহকণ্ডলে পিছ এৰা নাই অসম প্ৰদেশ কংগ্ৰেছক। ৰিপুণ বৰাৰ পিছত বিহপুৰীয়াৰ প্ৰাক্তন বিধায়ক ভূপেন বৰাৰ হাতত কংগ্ৰেছক থানঠিত লগোৱাৰ দায়িত্ব অৰ্পণ কৰা হৈছিল যদিও বঙহৰ যুঁজে কোনো মুহূৰ্ততে নিজৰ ভৰিত থিয় হ'বলৈ দিয়া নাই অসম প্ৰদেশ কংগ্ৰেছক। আৰু শেহতীয়া খবৰ অনুসৰি এই দলীয় ক্ষমতা কেন্দ্ৰিক যুঁজৰ মাষ্টাৰ মাইণ্ড হৈছে চামগুৰিৰ বিধায়ক ৰকিবুল হুছেইন। কংগ্ৰেছৰ পৰা হিমন্ত বিশ্ব শৰ্মাৰ পদত্যাগ আৰু প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ মৃত্যুৰ পিছত কংগ্ৰেছত অঘোষিত সম্ৰাট হোৱাৰ প্ৰতিযোগিতাত নামি পৰিছে চামগুৰিৰ বিধায়ক ৰকিবুল হুছেইন। এখন এখনকৈ দুখন বিধানসভা নিৰ্বাচনত শোচনীয় পৰাজয়, আনকি স্বায়ত্ত শাসিত পৰিষদৰ নিৰ্বাচনতো শোচনীয় ব্যৰ্থতাৰ পিছতো দলীয় একতা অক্ষুণ্ণ ৰখাত ব্যৰ্থ হোৱা কংগ্ৰেছৰ পৰা আঁতৰিবলৈ বাধ্য হৈছে ইজনৰ পিছত সিজন ৰথি মহাৰথী। ইতিমধ্যে দলীয় মঞ্চত সজোৰে কথা ক'ব পৰা নেতা সুশান্ত বৰগোহাঁই, ৰূপজ্যোতি কুৰ্মী, অজন্তা নেওগকে ধৰি বহু ৰাজনৈতিক বিচক্ষণতা থকা নেতাই বিজেপিৰ টোপগিলাৰ পূৰ্বেই অতিষ্ঠ হৈছিল ৰকিবুল হুছেইনৰ দলীয় ক্ষমতা কেন্দ্ৰিক অন্তৰ্কলহত। হাজৰ দুলু আহমেদ এই ক্ষেত্ৰত অন্যতম উৎকৃষ্ট উদাহৰণ। একমাত্ৰ ৰকিবুল হুছেইনৰ সৈতে হোৱা মতানৈক্যৰ বাবে কংগ্ৰেছৰ অন্যতম শক্তিশালী নেতা হিচাপে পৰিচিত দুলু আহমেদ আঁতৰি গৈছিল কংগ্ৰেছৰ পৰা। চামগুৰিত বহি দুই সাংসদক ৰাজনৈতিক পণবন্দী। গৌৰৱ গগৈ, প্ৰদ্যুৎ বৰদলৈৰ হাতত নাই বিকল্প। চামগুৰিত বহিয়েই সমগ্ৰ নগাঁও নিজৰ হাতৰ মুঠিত ৰাখিবলৈ সক্ষম হৈছে ৰকিবুল হুছেইন। 2019ৰ লোকসভা নিৰ্বাচনত বৰ্তমানৰ বিধায়ক ৰূপক শৰ্মাক মাত্ৰ 15,000 ভোটত পৰাস্ত কৰি নগাঁৱৰ সাংসদ হোৱা প্ৰদ্যুৎ বৰদলৈৰ সৈতে ৰকিবুল হুছেইনৰ তিক্ত সম্পৰ্কৰ কথা ৰাজনৈতিক ভূৰসা মহলে জানে। সাংসদ হৈ অহাৰ পিছৰে পৰা দলীয় ৰাজনীতিত ক্ৰমাৎ এলাগী কৰি পেলোৱা হ'ল তৰুণ গগৈ মন্ত্ৰীসভাৰ অন্যতম কাণ্ডাৰী বৰদলৈ। তদুপৰি সঘনে বিজেপিত যোগ দিব বুলি ওলোৱা গুজব, কংগ্ৰেছৰ ভাৰতজোৰো যাত্ৰাত নিয়ম মাফিক অংশগ্ৰহণ আদিয়েও কংগ্ৰেছৰ দলীয় ৰাজনীতিৰ পৰা ক্ৰমাৎ এলাগী কৰি পেলোৱা হৈছে বৰদলৈ। স্বাভাৱিকতে এই মন্ত্ৰণালয়ৰ আঁৰৰ মানুহ হিচাপে সন্দেহৰ আঙুলি উঠিছে ৰকিবুল হুছেইনলৈ। আনফালে ৰাজনৈতিকভাৱে বিচক্ষণ নহলেও বাকপটু গৌৰৱ গগৈৰ অতি ঘনিষ্ঠ সম্পৰ্ক গান্ধী পৰিয়ালৰ সৈতে। এনে পৰিপ্ৰেক্ষিতত গৌৰৱ গগৈৰ কান্ধত বন্দুক ৰাখি অনাগত সময়ত কংগ্ৰেছৰ ভিতৰ চৰাতে গুলি ফুটুৱাবলৈ পৰিকল্পনা সাজু কৰি তুলিছে ৰকিবুল হুছেইনে। উল্লেখ্য যে গৌৰৱ গগৈ সাংসদ হৈ অহা কলিয়াবৰ সমষ্টিৰ ভিতৰত পৰে ৰকিবুল হুছেইনৰ বিধানসভা সমষ্টি চামগুৰিৰ লগতে ৰূপহীহাট, থিং, অন্যান্য সংখ্যালঘু অধ্যুষিত এলেকাবোৰ। অসম বিজেপিৰ বিধায়ক থকা সমষ্টিক্ৰমে সৰুপথাৰ, বোকাখাট, গোলাঘাট আদি সমষ্টিত গৌৰৱ গগৈ বিপদত পৰিলেই নগাঁৱৰ অন্তৰ্গত সমষ্টিৰে পুনৰ সাংসদ হিচাপে জিকাই অনাৰ ক্ষমতা আছে একমাত্ৰ ৰকিবুল হুছেইনৰ। এনে এক সমীকৰণৰ বাবে ইচ্ছা সত্ত্বেও ৰকিবুল হুছেইনে সৃষ্টি কৰা দলীয় অন্তৰ্কলহৰ বিৰোধিতা কৰিবলৈ অপাৰক প্ৰাক্তন মুখ্যমন্ত্ৰী তনয় গৌৰৱ গগৈ। সমুখত যিহেতু লোকসভা নিৰ্বাচন আৰু এইবাৰ কলিয়াবৰৰ পৰা বিজেপিৰ অন্যতম শক্তিধৰ প্ৰাৰ্থী তথা প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে নিৰ্বাচনত অৱতীৰ্ণ হ'ব, গতিকে এনে পৰিস্থিতিত নিজৰ ৰাজনৈতিক ভৱিষ্যত সুৰক্ষিত কৰাৰ স্বাৰ্থত ৰকিবুল হুছেইনৰ শৰণাপন্ন হোৱা অবিহনে গত্যন্তৰ নাই গৌৰৱ গগৈৰ। ইফালে কংগ্ৰেছত আন এক জোকাৰণিৰ সৃষ্টি হৈছে সদিয়াৰ পৰা। আমগুৰিৰ শক্তিশালী কংগ্ৰেছ নেত্ৰী অংকিতা দত্তৰ অপসাৰণ কাৰ ষড়যন্ত্ৰত? পুত্ৰ স্নেহে পুনৰ অথন্তৰ খটাব নেকি কংগ্ৰেছত? ইষ্টমোজো অসমৰ হাতত পৰা তথ্য অনুসৰি এন এছ ইউ আৰ বৰ্তমানৰ ৰাজ্যিক সাধাৰণ সম্পাদকৰ পদত আছে বিধায়ক ৰকিবুল হুছেইনৰ একমাত্ৰ পুত্ৰ। আৰু পুত্ৰৰ ৰাজনৈতিক ভৱিষ্যত সুৰক্ষা কৰাৰ স্বাৰ্থতে অসম ৰাজ্যিক এন এছ ইউ আইৰ সভানেত্ৰী পদৰ পৰা চক্ৰান্তৰে আঁতৰ কৰাৰ খবৰ আহিছে। 2026ৰ বিধানসভা নিৰ্বাচনলৈ এতিয়াও হাতত সময় আছে।
সেই পর্যন্ত দলীয় অন্তর্কলহ সামৰি একত্রিত হব নোৱাৰিলে যে কংগ্ৰেছে পুনৰ এবাৰ নিৰ্লজ্জভাৱে পৰাজয়ৰ গ্লানি হব লাগিব, সেয়া নিশ্চিত। পলিটিকেল ডেস্ক, ইষ্ট মজো অসম।